আৰু স্বাগতম জনাইছো লাইভ আৱৰলৈ ষ্টুডিঅত মই পাপৰি প্ৰথমতে কৰোনাৰ খবৰ অসমত কৰোনা আক্ৰান্ত এতিয়া 3000 ঘৰ অতিক্ৰম কৰিলে বিগত 24 ঘণ্টাত অসমত নতুন কৈ আক্ৰান্ত হৈছে 3137 জন কৈ লোক 24 ঘণ্টাত কৰোনাৰ প্ৰাণ কাঢ়িলে আৰু 15 জন লোকৰ হোমবাৰৰ দিনটোত আক্ৰান্তৰ হাৰ 4.29% আৰু কোভিডৰ ভয়ংকৰ সংক্ৰমণৰ পিছতে দেশৰ ভৱিষ্যত শিক্ষাৰ্থীসকলৰ সুৰক্ষাৰ বাবে তৎপৰ হৈছে ৰাজ্যৰ শিক্ষা বিভাগ প্ৰতিদিনে 100তকৈ অধিক কোভিড যদি আক্রান্ত হয় জেলালৈ শিক্ষা বিভাগে নির্দেশনা জারি করেছে 8 মে লৈকে ষষ্ঠ পৰা অষ্টম শ্রেণীলৈ বন্ধ থাকিব পাঠদান সরকারি বেসরকারি সকলো বিদ্যালয়লৈ এই নির্দেশনা জারি করা হয়েছে প্রতিখন জেলা উপায়ুক্তলৈ শিক্ষা বিভাগৰ এই নির্দেশনা ইয়াৰ পূৰ্বে প্ৰাক প্ৰাথমিকৰ পৰা পঞ্চম শ্রেণীলৈকে বন্ধ দিয়া হৈছিল অৱশ্যে অনলাইন যোগে পাঠদান চলি থাকিব পুনৰ কৈছো অসমত কৰোনা আক্রান্ত এতিয়া 3000ৰ ঘৰ অতিক্ৰম কৰিছে বিগত 24 ঘণ্টাত অসমত নতুনকৈ আক্রান্ত হৈছে 3137 গৰাকী 24 ঘণ্টাত কৰোনাই প্ৰাণ কাঢ়িলে আৰু 15 জন লোকৰ সোমবাৰৰ দিনটোত আক্ৰান্তৰ হাৰ 4.29% কোভিডৰ ভয়ংকৰ সংক্ৰমণৰ পিছতে দেশৰ ভৱিষ্যত শিক্ষাৰ্থীসকলৰ সুৰক্ষাৰ বাবে তৎপৰ হৈছে ৰাজ্যৰ শিক্ষা বিভাগ প্ৰতিদিনে 100 কোভিড আক্ৰান্ত জিলালৈ শিক্ষা বিভাগৰ নিৰ্দেশনা 8 মেলৈ ষষ্ঠ পৰা অষ্টম শ্ৰেণীলৈ বন্ধ থাকিব পাঠদান আৰু ইতিমধ্যে আমি জনাই গৈছো যে কামৰূপ মেট্ৰত যিহেতু বন্ধ ইতিমধ্যে শিক্ষানুষ্ঠানসমূহ বন্ধৰ ঘোষণা কৰা হৈছে আৰু প্ৰথম অৱস্থাত প্ৰাক প্ৰাথমিকৰ পৰা পঞ্চম শ্ৰেণীলৈকে যিহেতু আছিল কিন্তু বৰ্তমান অষ্টম শ্ৰেণীলৈকে বন্ধ ঘোষণা কৰা হৈছে আৰু সাধাৰণতে বিদ্যালয়সমূহ অৰ্থাৎ শিক্ষানুষ্ঠানসমূহ ইতিমধ্যে বন্ধ ঘোষণা কৰিছে বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয় সকলো বন্ধ ঘোষণা কৰিছে মেট্ৰত আজিৰে পৰা অনলাইন যোগে পাঠদান কৰা হ'ব আৰু জিলা উপায়ুক্তই ইতিমধ্যে সেই কথা সদৰি কৰিছে আৰু কামৰূপ মহানগৰত বন্ধ সকলো শিক্ষানুষ্ঠান ইতিমধ্যে আমি কৈছোৱে যে 11 মেলৈকে চৰকাৰী বেচৰকাৰী সকলো শিক্ষানুষ্ঠান বন্ধ থাকিব এদিনতে 1000ৰো অধিক লোক কোভিডত আক্ৰান্ত হোৱাৰ পিছতে এই নিৰ্দেশ জাৰি কৰা হৈছে বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয় বন্ধ থাকিব ছাত্ৰ ছাত্ৰীসকলৰ সকলো নিবাস বন্ধ থাকিব কোচিং চেণ্টাৰ বন্ধ থাকিব এই নিৰ্দেশনা ইতিমধ্যে জাৰি কৰা হৈছে মহানগৰ জিলা উপায়ুক্তই এই নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে গতিকে এক প্ৰকাৰ ক'ব পাৰি যে যিহেতু এই মুহূৰ্তত 1000ৰ ঘৰ অতিক্ৰম কৰিছে কামৰূপ মেট্ৰত গতিকে সেইবাবে এই ঘোষণা কৰা হৈছে ইতিমধ্যে যিসমূহ বিদ্যালয় ঘোষণা কৰা বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰা হৈছে প্ৰাক প্ৰাথমিকৰ পৰা পঞ্চম মানলৈকে বিদ্যালয়সমূহ খোলা আছিল বা বন্ধ আছিল বা ষষ্ঠ শ্ৰেণীৰ পৰা যিহেতু খোলা আছিল ক্লাছ হৈ আছিল গতিকে তাৰপিছতে 1000ৰ ঘৰ অতিক্ৰম কৰাৰ সময়ছোৱাতে বন্ধ ঘোষণা কৰা হৈছে আৰু এয়া শিক্ষাৰ্থীসকলৰ ভৱিষ্যতৰ প্ৰতি চিন্তা কৰিয়ে এই ঘোষণা কৰা হৈছে নিৰ্দেশ দিয়া হৈছে আনহাতে ছাত্ৰীৰ যিসমূহ নিবাস আছে ছাত্ৰ নিবাস আছে সেইসমূহো ইতিমধ্যে বন্ধৰ কথাও কোৱা হৈছে ছাত্ৰ ছাত্ৰীসকলৰ নিবাসসমূহ কোচিং চেণ্টাৰো বন্ধৰ নিৰ্দেশ দিছে প্ৰশাসনে আৰু ইতিমধ্যে জনোৱা হৈছে আমি পুনৰ কৈছোঁ যে সিদ্ধান্ত ইটোৰ পাছত সিটোকৈ ন ন সিদ্ধান্ত লোৱা হৈছে কাৰণ ইটোৰ পাছত সিটোকৈ ন ন সমস্যা যিহেতু আহি পৰিছে গতিকে নিৰ্দেশনাসমূহ নতুন নতুনকৈ ইতিমধ্যে জাৰি কৰা হৈছে তাৰোপৰি যাতে অত্যাধিক লোক কোভিডত আক্ৰান্ত হ'লে তেওঁলোকৰ সুবিধাৰ বাবে কোভিড কেয়াৰ চেণ্টাৰসমূহ গঢ় লৈ উঠিছে আৰু ঠায়ে ঠায়ে কিমান সংখ্যক বিচনা দিয়া হৈছে অক্সিজেনৰ ব্যৱস্থা কেনেধৰণে কৰা হৈছে প্ৰাইভেট নাৰ্ছিং হোমসমূহক কেনেধৰণে সাজু কৰি তোলা হৈছে হোটেলৰ সৈতে টাই আপ কৰা হৈছে সকলোবোৰ ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেলযোগে ঘোষণা কৰিছে তাৰ মাজতে কালিৰ দিনটোত সংবাদমেলযোগে এই কথাও কোৱা হৈছে যিহেতু 1000ৰ ঘৰ ইতিমধ্যে অতিক্ৰম কৰিছে কামৰূপ মেট্ৰত সেইবাবে শিক্ষানুষ্ঠানসমূহ বন্ধ ঘোষণা কৰা হৈছে ভাস্কৰৰ সৈতে পুনৰ সংযুক্ত হৈছোঁ ভাস্কৰ আমি যিহেতু জনাই গৈছোঁ যে শিক্ষানুষ্ঠানসমূহ ইতিমধ্যে বন্ধ ঘোষণা কৰা হৈছে গতিকে এয়া উচিত সময়ত উচিত পদক্ষেপ কিন্তু সমস্যা যিহেতু এনেধৰণে আহি আছে যে প্ৰতি মুহূৰ্ততে আচলতে সিদ্ধান্ত ইটোৰ পাছত সিটোকৈ ন ন সিদ্ধান্ত আহি পৰা দেখিবলৈ পোৱা গৈছে নিশ্চয়কৈ চৰকাৰ বা প্ৰশাসনে যিধৰণৰ সিদ্ধান্ত ল'লে শেহতীয়াকৈ যে 11 মে'লৈ আচলতে গুৱাহাটী মহানগৰীৰ সকলো শিক্ষা প্ৰতিষ্ঠান তাৰপাছতে হোষ্টেলৰ পৰা আৰম্ভ কৰি চৰকাৰী বেচৰকাৰী সকলো শিক্ষা প্ৰতিষ্ঠানসমূহ বন্ধ তেওঁলোকে নিৰ্দেশনা দিছে কাৰণ যদিহে স্কুল বা বিদ্যালয়সমূহ বা যিসমূহ মহাবিদ্যালয় সেইসমূহ খোলা থাকে স্বাভাৱিকতে আচলতে এজনে আনজনলৈ সংস্পৰ্শলৈ আহিব তেনে ক্ষেত্ৰত সংক্ৰমিত হাৰৰ যি সংখ্যা যিদৰে বৃদ্ধি পাইছে হয়তো তাৰ দুগুণ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে আৰু সেই ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখিয়ে চৰকাৰে অৰ্থাৎ প্ৰশাসনে যোৱাকালি এই নিৰ্দেশনা জাৰি কৰিছে ঠিকেই কিন্তু যদি চাই আপুনি মই পূৰ্বেও কৈছিলোঁ যে আকৌ কৈছোঁ বিশেষকৈ যিসমূহ বজাৰ যদি চাই বজাৰসমূহত 6 বজাৰ পূৰ্বে যিধৰণৰ এক অভাৱনীয় পৰিৱেশ হয় সেয়া হয়তো আপুনি এক নাহিলে বুজিব নোৱাৰিব যেতিয়া আপুনি সেই বজাৰলৈ আহে তেতিয়াই সেই পৰিৱেশ আপুনি দেখিবলৈ পাব যে কেনেকুৱা এক অভাৱনীয় পৰিৱেশ হয় বিশেষকৈ বিয়লি ভাগত যিসমূহ সাপ্তাহিক বজাৰ হওক বা যিসমূহ ডেইলি বজাৰ থাকে সেই বজাৰসমূহত কিন্তু এক অভাৱনীয় পৰিৱেশ হয় গতিকে সেই ক্ষেত্ৰত প্ৰশাসনে এক বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে বা
আলোচনা মৰ্মে আসলে ব্যৱহাৰীসকলৰ সৈতে আলোচনা মৰ্মে এটা সিদ্ধান্ত গ্ৰহণ কৰিব লাগে অৰ্থাৎ আসলে তেওঁলোকক বন্ধ নিৰ্দেশনা দিব লাগে কাৰণ তেওঁলোকে সাধাৰণ ব্যৱসায় কৰি তেওঁলোকৰ পৰিয়ালটো পোহপাল দি আছে তেনে ক্ষেত্ৰত যদি হঠাৎ তেওঁলোকক বন্ধ বা উঠাই দিয়াৰ নিৰ্দেশনা দিয়া হয় বা তেওঁলোকক বন্ধ কৰি দিয়া হয় তেনে স্বাভাৱিকতে তেওঁলোকৰ পৰিয়ালটোলৈ আৰু এক অমানিশা নামি আহিব তেনে ক্ষেত্ৰত আসলে সেই ব্যৱসায় ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ সৈতে প্ৰশাসনে বা জিলা প্ৰশাসনে তেওঁলোকে আলোচনা কৰিব লাগে আলোচনাৰ মৰ্মে কিছু সিদ্ধান্ত গ্ৰহণ কৰাৰ প্ৰয়োজন আহি পৰিছে কাৰণ সেই বজাৰসমূহৰ পৰা বা সেইসমূহৰ পৰা কিন্তু এই যি কৰোণাৰ ভয়াৱহতা বা সংক্ৰমণৰ হাৰৰ সংখ্যা বৃদ্ধি পোৱাত কিন্তু অন্যতম কাৰক হিচাপে শেহতীয়াকৈ দেখা দিব পাৰে কাৰণ স্বাভাৱিকতে সেয়াত এক অভাৱনীয় ভিৰ পৰিৱেশ হয় গতিকে সেইসমূহৰ ক্ষেত্ৰত প্ৰশাসনে ব্যৱস্থা লোৱাৰ প্ৰয়োজন আহি পৰিছে ভাস্কৰ এই কথাটোৱে আমি হয়তো কিছু সময়ৰ বাবে পাহৰিয়ে গৈছিলোঁ গৌতমে এই কথাটো আজিৰ দিনটোত তেওঁ উত্থাপন কৰিলে যে গুটখা আপোনাৰ যদি মনত আছে বিগত বৰ্ষটোত কিন্তু চৰকাৰে এই কথাও নিৰ্দেশনা হিচাপে জাৰি কৰিছিলে যে তামোল খাই পিকুৱা বা গুটখা খাই পিকুৱাসমূহতো তেওঁলোকে জনাইছিলে যে নিষেধাজ্ঞা জাৰি কৰিছিল তেনেকুৱা লোকক কিন্তু প্ৰশাসনে বিহিত ব্যৱস্থা ল'ব এই বেলেও একেটাই সমস্যা কাৰণ এই ক্ষেত্ৰত এতিয়া চৰকাৰে কি সিদ্ধান্ত ল'ব আপুনি গুটখা খাই পিকুৱাৰ পিছত কাৰণ তাৰ পৰা যিহেতু তেতিয়াও কোৱা হৈছিলে থুৰ পৰাও সংক্ৰমণ হ'ব পাৰে কাৰণ গতিকে এনেধৰণৰ বিভিন্ন কথা আছে গতিকে সেইবোৰৰ ক্ষেত্ৰত নিষেধাজ্ঞাৰ প্ৰশ্ন নুঠে ৰাইজে নিজেই সজাগ হ'ব লাগিব ঠিক তেনেধৰণে আপুনি কোৱা অনুসৰি যে বজাৰত 4:00-6:00 ভিতৰত এইকাৰণেই ইমান ভিৰ হয় 6 বজাত যিহেতু বন্ধ হৈ যায় গতিকে সেই সময়ছোৱাতে হেতাও পৰা লাগে সামগ্ৰী ক্ৰয় কৰিবৰ বাবে গতিকে তাতো যদি অকণমান ৰাইজে নিজাববীয়াকে চিষ্টেমেটিকভাৱে বজাৰখিনি কৰে তেতিয়াও কিন্তু যথেষ্টখিনি সুবিধা হ'ব বুলি ভবা নাযায়নে ভাস্কৰ না যথাটো যিহেতু এইবাৰ যি কৰোণাৰ ৱেভ সেয়া আচলতে বায়ুমণ্ডলত যিহেতু ভাহি আহে বুলি ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীগৰাকী বা স্বাস্থ্য বিভাগৰ ফালৰ পৰা সদৰি কৈছে তেনে ক্ষেত্ৰত যি ধৰণৰ গুটখা হওক বা ধূমপান হওক সেইসমূহ আচলতে ৰাজহুৱা স্থানত খোৱাটো ত্যাগ কৰিব লাগে সেয়া কিন্তু এই মুহূৰ্তলৈ আমি দেখিবলৈ পোৱা নাই কাৰণ চৰকাৰ প্ৰশাসনে সেই ক্ষেত্ৰত হয়তো বিশেষ ব্যৱস্থা গ্ৰহণ কৰা নাই কিন্তু চৰকাৰে যদিও সেই নিৰ্দেশনা প্ৰেৰণ কৰা নাই সেই ক্ষেত্ৰত কিন্তু আপুনি মই নিজে বুজি উঠাৰ প্ৰয়োজন আছে যে সমূহীয়া স্থানত চিগেট হওক বা অৰ্থাৎ ধূমপান হওক বা যি গুটখা সেই গুটখাসমূহ আমি এৰিব লাগে কাৰণ সেই গুটখা বা ধূমপানৰ ফলত যেতিয়া খোৱাৰ ফলত সেই মুখৰ পৰা যিটো যি আচলতে ধোঁৱা যায় বা যি ধৰণৰ ধোঁৱা ওলোৱা সেয়া হয়তো অন্য এজন ব্যক্তিৰ দেহলৈ সেই কৰোণা বিয়পাৰ ক্ষেত্ৰত এক কাৰক হিচাপে দেখা দিব পাৰে গতিকে তেনে ক্ষেত্ৰত সেয়া আমি নিজেই বুজিব লাগিব সেয়া আমি নিজেই গ্ৰহণ কৰিব লাগিব সেয়া চৰকাৰ বা প্ৰশাসনে নিৰ্দেশনা দিয়ালৈ বাট চোৱাৰ আমাৰ প্ৰয়োজন নাই গতিকে তেনে ক্ষেত্ৰত সেই ক্ষেত্ৰত আপুনি মই সজাগ হোৱাৰ প্ৰয়োজন বা নিজেই আচলতে সেই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে বা ৰাজহুৱা স্থানত সেইসমূহ খোৱা আমি ত্যাগ কৰিব লাগে গতিকে সেনেকৈ বহুসমূহ দিশ আছে যিসমূহ দিশ চৰকাৰ প্ৰশাসনে নিৰ্দেশনা দিয়াৰ পূৰ্বে আমি নিজে সাৱধানতা অৱলম্বন কৰিব লাগিব লগতে এজনৰ আনজনক মই আকৌ কৈছোঁ এজনে আনজনক সহায় কৰাৰ প্ৰয়োজন এই মুহূৰ্তত এজনে আনজনক সহায় কৰি অসমখন কেনেকৈ বচাব পাৰি সেয়াহে আচলতে আমি বাচিব লাগে কাৰণ পূৰ্বৰ প্ৰথমবাৰ যি ধৰণৰ কৰোণা ৰৈ পাইছিল সেই সময়ত কিন্তু অসমবাসীৰ সহযোগিতাৰ বাবে হয়তো অন্য ৰাজ্যতকৈ আমি বহু আচলতে ছেফটি অনুভৱ কৰিছিলোঁ বা ছেফ হৈ আছিলোঁ কিন্তু এইবাৰ যাতে সেই ধৰণৰ পৰিৱেশে অটুট থাকে অন্য ৰাজ্য বিশেষকৈ মুম্বাই দিল্লীৰ যাতে পৰিৱেশ পুনৰাই আমি অসমবাসীয়ে দেখা নাপাওঁ সেয়া আচলতে সকলোৱে আহ্বান জনাব লাগে সকলোৱে কাম্য কৰিব লাগে এতিয়া এই মুহূৰ্তত ৰাজনীতি কৰাৰ প্ৰয়োজন নহয় বা ৰাজনীতিৰ সময় নহয় সেয়া কেৱল মাত্ৰ এজনে আনজনক সহায় কৰাৰ প্ৰয়োজন আৰু সকলোৱে চৰকাৰী নিৰ্দেশনালৈ বাট নাচাই নিজেই কেনেদৰে এজনে আনজনক তেওঁলোকে বুজাব পাৰি বা সজাগতা আনিব পাৰি সেয়া আচলতে ব্যৱহাৰ বা সেয়া এই মুহূৰ্তত আটাইতকৈ প্ৰয়োজন আহি পৰিছে কাৰণ চৰকাৰ প্ৰশাসনে প্ৰতিটো স্থানত গৈ তেওঁলোকে সজাগ হোৱা সজাগতা অনাৰ অসম্ভৱ তেওঁলোকৰ বাবে কাৰণ প্ৰশাসনৰ লোকসকল হৈছে আমাৰ মোৰ দৰে আপোনাৰ মোৰ দৰে সাধাৰণ মানুহ তেওঁলোকৰ পৰিয়াল আছে তেনে ক্ষেত্ৰত তেওঁলোকে যিখিনি দায়িত্ব পালন কৰিছে সেয়া আমি শলাগ কৰিব লাগিব তেওঁলোকক আমি উৎসাহ জনোৱাৰ প্ৰয়োজন আহি পৰিছে কিন্তু তাৰ পৰিৱৰ্তে যদি আমি আচলতে বিভিন্ন প্ৰকাৰ ছ'চিয়েল মিডিয়াত তেওঁলোকক আমি গালি গালাজ কৰোঁ তেনে ক্ষেত্ৰত তেওঁলোকৰ মনোবল বৃদ্ধি নাপাব বা মনোবল হ্ৰাস পাব তেনে ক্ষেত্ৰত তেওঁলোকক আমি উৎসাহিত কৰাৰ প্ৰয়োজন আহিছে যিটো ছ'চিয়েল মিডিয়াৰ যুগ গতিকে ছ'চিয়েল মিডিয়াৰ জৰিয়তে আমি এনেকুৱা এটা আন্দোলন সৃষ্টি কৰিব পাৰোঁ যে সজাগতা আনিব পাৰোঁ বা যিসমূহ চৰকাৰী নিৰ্দেশনা নিদিয়াকৈ আমি কিছুমান বস্তু বা কিছুমান বস্তু আমি নিজেই আচলতে সেইসমূহ নিয়ন্ত্ৰণত আনিব পাৰোঁ খুব সুন্দৰ কথা ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰিব পাৰোঁ ছ'চিয়েল মিডিয়াক আমি যদি সদ ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমি ছ'চিয়েল মিডিয়াৰ যোগে ভাস্কৰ সেই এটা আলোড়নৰো সৃষ্টি কৰিব পাৰোঁ বা আমি এটা নতুন আন্দোলন সৃষ্টি কৰিব পাৰোঁ স্বচ্ছতা হওক বা সজাগতা হওক সাৱধানতা হওক সকলোখিনি যাতে আমি নিজে কৰিব পাৰোঁ প্ৰশাসনৰ মুখলৈ নাচাই বা চৰকাৰৰ মুখলৈ নাচাই আমি নিশ্চিতভাৱে প্ৰতিহত কৰিব পাৰিম ধন্যবাদ জনাইছোঁ ভাস্কৰ হৰণ্য।